আপোনাৰ বান্ধৱী বৰষা চেনেলটোত মই বৰষাই আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে এটা খুব ধুনীয়া ভিডিঅ' লৈ আহিছোঁ, সকলোৱে চাব, ভিডিঅ'টো স্কিপ নকৰিব। আৰু লগতে কওঁ, যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো ক্লিক কৰিব যাতে সকলোবোৰ ভিডিঅ'ৰে ন'টিফিকেশ্যন আপোনালোকে পাই যায়। ইয়াৰ লগতে কওঁ, যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পায় তেওঁ লাইক কৰি দিব আৰু লগতে কমেণ্ট যোগেও জনাব। তো ৰৈ যোৱা ভাতেৰে মই বনাইছোঁ এটা ধুনীয়া ডিছ, গতিকে চাব সকলোৱে ভিডিঅ'টো। এতিয়া আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে লৈছোঁ মই কাটি থোৱা পিঁয়াজ, জলকীয়া আৰু নহৰু। ইয়াৰ পিছতে ঘৰুৱা বেঙেনা আৰু আলু আৰু ৰাতি ৰৈ যোৱা ভাত, এইটো মেইন হয়। আৰু ইয়াৰ পিছতে মই কুকাৰটো গৰম হ'বলৈ দিছিলোঁ আৰু কুকাৰতে বনাম। কুকাৰত তেল দিছোঁ এতিয়া আৰু তেলখিনি গৰম হোৱাৰ পিছতে মই ইয়াতে কাটি থোৱা জলকীয়া, পিঁয়াজ আৰু আদা, নহৰু এইখিনি দি দিম আৰু এইখিনি অকণমান সময় ভাজিম। এইখিনি অলপ ৰঙচুৱা হোৱাৰ পিছতে মই ইয়াতে কাটি থোৱা বেঙেনা আৰু আলুখিনি দি দিম আৰু সেইখিনি অলপ সময় ভাজিম। এতিয়া সোৱাদ অনুসৰি নিমখ দিম আৰু সোৱাদ অনুসৰি হালধিও দি দিম। আৰু এইখিনি এতিয়া মই অলপ সময় ভাজি ল'ম আৰু আধা ভজা হ'লেই হৈ যাব। আৰু এতিয়া মই ৰাতি যিখিনি ভাত দেখুৱাইছিলোঁ আপোনালোকক সেইখিনি ভাত দি দিম ইয়াতে। গোটেইখিনি এতিয়া মই ভালকৈ সানি লৈ ভাজিম। আপোনালোকে যদি বেছি মছলা খাই ভাল পায় তেনেহ'লে বেছি মছলা দিব। ইয়াতে মই এইখিনি দিছোঁ গৰম মছলা অকণমান আৰু ইয়াতে দিছোঁ অকণমান জিৰা। অকণমান লৰাই পিনাই তাতে মই দি দিম পানী। পানী আপোনালোকে ঠাণ্ডা পানী দিলেও একো কথা নাই আৰু গৰম পানী দিলেও কথা নাই। মই ইয়াতে পানী অলপমান দিছোঁ, ইয়াতে কম হোৱা যেন হ'লে আপুনি অকণমান দিব, বেছি পানী নিদিব। এইখিনি কাৰণ ভাতখিনি অলৰেডি সিজা ভাতেই আছিলে ৰাতিৰ ভাত হ'লেও, গতিকে পানী কমকৈ দিব যাতে আলুখিনি আৰু বেঙেনাখিনি ভালকৈ সিজি যায়। এতিয়া কুকাৰৰ ঢাকনিখন দি ইয়াতে এটা হুইচেল মাৰিবলৈ দিম। হুইচেল মাৰিছে, এতিয়া আমি খুলি দিলোঁ ঢাকন। এতিয়া দেখিছে খুব ধুনীয়া হৈছে, ধুনীয়াকৈ সিজিছে আলু আৰু বেঙেনাখিনি আৰু ভাতখিনিও তেনেকৈ গেলি যোৱা নাই। অকণমান হুইচেল এনেকুৱা হ'বও লাগিব, খাবলৈ সোৱাদ হ'ব তেতিয়াহে। এতিয়া মই ছাৰ্ভ কৰিছোঁ এখন প্লেটত, এয়া খাবলৈও খুব টেষ্টি হৈছে। এতিয়া মই এইখিনি অকণমান ডেক'ৰেট কৰি ল'ম। এয়া আমাৰ ভাত, যিটো ভাতৰ ডিছ হয় সেইটো আমাৰ ৰেডি হৈছে। আপোনালোকে তেনেকৈ খাই চাব, খুব সোৱাদ লাগে খায়। ধন্যবাদ।